হৈছিল মানে বস্তু অলপ নিলে আৰু সুৰে দিন সুৰে ঘৰত কোনো নাই ঘৰত আমি দুইজন আহিছিল আহোতে দেখিছো বাহিৰ ফালৰ পৰা তো আমি তলা খুলিছো ভিতৰ ফালৰ পৰা লক কৰি লৈছে তিয়া আপোনাৰ বস্তু অলপ মার বস্তু অলপ নাই মোৰ খাৰুৱাজোৰ নাই পয়সা ক্যাশ তো 20,000 মান নিছে আর গহনা আপনার হব 1.5 লাখ মান কি কি গহনা নিছে গহনা মানে মার মোর খাৰুৱাজোৰ মার আঙুঠি দুটা মান হব আর দিছে আর কি লোক উপস্থিত হইছে আছে গডরেজ তো ভাঙিছে মার গডরেজ তো ভাঙিছে আর এটা ওয়ার্ড্রপ ভাঙিছে দেখুন ফলে দেখুন মানে পিছ ফালে দি সোমাইছে ভিতর কিবা পাইছে নি সাবুন দাও কি কলে কিবা ভিতর সাবুন দাও পাইছে নি দাগ উঠা দা হেৰি আছে এটো সিপ্রাং এখন আছে আমারে হয় আর কটারি এখন তারপর কিবা বোল দুটা পেডাল তারপরে ভাঙি দিছে সম্ভব সাগে না জানো আর ইয়েছি মানে কি আমার ঘর মানুষ নাছিল আমার তাতে দোকান এখনো আছে আমি মানে মই মোৰ মেসেজ দোকানতে আছিল তাৰপিছত দেউতা ওলাই গৈছিল দোকানৰ ফালে দোকানৰ ফালে ওলাই গৈ এনে গৰমৰ ফালে মানুহে ঘৰলৈ গৈছিল প্ৰায় আধা ঘণ্টামান আগত হ'ব আৰু তাৰপাছত দেউতা গৰমৰ পৰা অহাৰ পিছত আমি দেউতাকে দোকান বহুৱাই পেলাই মানে আমি হেৰি কৰিলোঁ ঘৰলৈ আহিলোঁ দুইজন আহি পেলাই ঘৰৰ যেতিয়া মানে গেটৰ তলাটো খুলিলোঁ তাৰপিছত দৰ্জাখন দেখিলোঁ ভিতৰৰ পৰা মানে লক কৰা আছে ভিতৰৰ পৰা লক কৰাৰ লগে লগে আমি পিছফালে গ'লোঁ পিছফালে গৈ দেখিলোঁ পিছফালে মানে গ্ৰিলখন খোলা আছে তাৰপিছত ওচৰে পিছৰে দুই চাৰিজন মানুহ মাতিলোঁ পুলিচলৈ খবৰ দিয়া হ'ল তাৰপিছত পুলিচ অহাৰ পিছত একেলগে সোমালোঁ সোমাই পেলাই সেয়া আৰু কিমান সময় ঘটনা এইটো প্ৰায় আমি 1:20 মানত আহিছোঁ ঘৰলৈ আপোনালোক কিমান সময় ধৰি ঘৰত নাছিল দেউতা ঘৰতে আছিল দেউতা ওলাই যোৱাৰ ধৰি লওক দেউতা 12:30 বজাত ওলাই গৈছে আৰু নিলে মানে এতিয়ালৈকে মই ইমান ভালকৈ গমেই পোৱা নাই মিছেছে গম পাওঁ পইচা পাতি অলপ নিছে পইচা পাতি নিছে প্ৰায় 20,000 টকা নিছে আৰু গহনা চহনা কিবা কিবি অলপ নিছে আৰু বেলেগ তেনেকুৱা তেনেকৈ নিয়া নাই খালি চাবুল পাইছোঁ ভিতৰত চিপ্ৰাং এখন পাইছে বিচনাৰ ওপৰতে যোনটো গডৰেজ ভাঙিছে গডৰেজটোৰ কাষৰ বিচনাখনতে তাত হেৰি চিপ্ৰাং এখন আছে তাৰপিছত হেৰি এই ৰোকনি এখন আছে ময়দা এখন আছে তাৰপিছত কটাৰী এখন আছে আৰু ৰড এডাল আছে মানুহ অহা উমান পাই পলাইছে আৰু কিবা মানুহ সোমোৱা মাৰি দিলে আকৌ এইটো